নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটৰিয়েল এনালাইসিস 2nd জুনৰ এডিটৰিয়েল এনালাইসিস বোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউণ্ডেশ্যনেল বেটছৰ এডমিশ্যন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাছ কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰীনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজিৰ আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে ইণ্ডিয়া নিডছ এ নিউ ইকনমিক ষ্ট্ৰেটেজি এতিয়া ইণ্ডিয়াক যে এটা নতুন ইকনমিক ষ্ট্ৰেটেজি লাগে সেই কথাষাৰ আৰ্টিকেলটোত উল্লেখ কৰিছে ইণ্ডিয়াৰ যেটো কাৰেন্ট ইকনমিক মডেল হয় এতিয়া আৰু সাফিচিয়েন্ট নহয় বুলি অথৰগৰাকীয়ে কৈছে আৰু তেওঁ মেনশন কৰিছে যে এতিয়া নিউ ডেভেলপমেন্ট ষ্ট্ৰেটেজি প্ৰয়োজন হৈছে তেওঁ লগতে এই কথাষাৰো মেনশন কৰিছে যে ইণ্ডিয়া এচিভ কৰিলে ইকনমিক গ্ৰোথ সিন্স 1991 ৰ ৰিফৰ্মৰ দ্বাৰা কিন্তু বেনিফিটছটো সেই সময়ৰ যি ৰিফৰ্ম হ'ল সেইটো ওয়াইডলি ডিস্ট্ৰিবিউট নহল কোনবা জায়গাত বেছিকৈ হ'ল কোনবা এটা সেক্টৰত কমকৈ হ'ল কান্ট্ৰি গতিকে আমাৰ ইণ্ডিয়াই ফেস কৰিলে নতুন গ্লোবেল আৰু ডমেষ্টিক চ্যালেঞ্জেছৰ এতিয়া অথৰগৰাকী এপ্ৰিচিয়েটছ কৰিছে 1991 ৰ ৰিফৰ্মটো তেওঁ কৈছে যে নেসেসাৰী আছিল লগতে সাকসেসফুল আছিল মেনি ওয়েজত যেনেকৈ ইণ্ডিয়াই মুভ কৰিলে হেভিলি কন্ট্ৰোল ইকনমিৰ পৰা ওপেন ইকনমিলৈ কম্পিটিশন ইনক্ৰিজ হ'ল ইকনমিক গ্ৰোথ এক্সিলাৰেট কৰিলে ইণ্ডিয়া becomes more integrated into global marketত আৰু লগতে পভাৰ্টি লেভেলো ডিক্লাইন হ'ল এতিয়া কিন্তু প্ৰবলেমৰ কথাটো তেওঁ ইয়াতে আঙুলিয়াই দিছে গ্ৰোথ যিহেতু আমাৰ কেনেকুৱাকে হ'ল ইন্ডাষ্ট্ৰিয়েল ষ্ট্ৰেংথ আমাৰ নাবাঢ়িলে কিন্তু চাইনাই কি কৰিলে চাইনাৰ গ্ৰোথটো কেনেকুৱা আছিল তেওঁলোকৰ গ্ৰোথটো আছিল ইন্ডাষ্ট্ৰি বা মেনুফেকচাৰিং সেক্টৰত তেওঁলোকে ষ্ট্ৰং হৈ গ'ল ডেভেলপ কৰিলে লাৰ্জ স্কেল ইন্ডাষ্ট্ৰি মেজৰ এক্সপোৰ্টাৰ হ'ল চাইনাৰ যেটো এপ্ৰোচ আছিল আৰু মিলিয়নছ অফ মেনুফেকচাৰিং গ্ৰোথ তেওঁলোকে এচিভ কৰিলে কিন্তু ইণ্ডিয়াৰ যদি এপ্ৰোচটো চাওঁ এতিয়া ইণ্ডিয়াৰ ইন্ডাষ্ট্ৰিয়েল ষ্ট্ৰেংথত ইণ্ডিয়াৰ কিহৰ ওপৰত বেছিকৈ আমি ৰিলাই কৰিলো সাৰ্ভিসৰ ওপৰত কনজাম্পচনৰ ওপৰত মেনুফেকচাৰিং গতিকে ৰিলেটিভলি উইক হৈ থাকিল আৰু বহুত আৰু এমপ্লয়মেন্ট জেনাৰেশনটো যিহেতু ইণ্ডিয়াত কি হ'ল সেই সময়ত এমপ্লয়মেন্ট যিমান জেনাৰেট হ'ব লাগিছিল সিমান নহল গতিকে কনচাৰ্নছ তেওঁ জনাইছে ইয়াতে ফ্ৰী ট্ৰেডৰ কথা কৈ অথৰগৰাকীয়ে ক্ৰিটিচাইজ কৰিছে যে কমপ্লিটলি ফ্ৰী গ্লোবেল ট্ৰেডে সদায় যে প্ৰত্যেকখন কান্ট্ৰিকে বেনিফিটছ দিব সেইটো কথা নহয় আৰ্টিকেলটোৰ মতে ৱেলডিয়াৰ যি কান্ট্ৰিজ হয় অলৰেডি যি ৱেলথ ইনাফ থকা কান্ট্ৰি তেওঁলোকে নিজৰ ইন্টাৰেষ্টটো এতিয়া প্ৰটেক্ট কৰে নিজৰ ইন্ডাষ্ট্ৰিজ ইন্টাৰেষ্টটো পাৱাৰফুল মাল্টিনেশ্যনেল কোম্পানীয়ে বিশেষকৈ এডভান্টেজ পায় ফ্ৰী ট্ৰেড এগ্ৰিমেন্টৰ দ্বাৰা ডেভেলপিং কান্ট্ৰিয়ে ডিপেণ্ডেণ্ট হ'ব লগা হয় ইম্পৰ্টছৰ ওপৰত আৰু লোকেল ইন্ডাষ্ট্ৰিয়ে ষ্ট্ৰাগল কৰিব লগা হয় কম্পিট কৰিবৰ কাৰণে গতিকে সাজেষ্ট কৰিছে যে ইণ্ডিয়াই কি কৰিব লাগে মোৰ ষ্ট্ৰেটেজিক হ'ব লাগে আৰু ব্লাইণ্ডলি ফ্ৰী মাৰ্কেট প্ৰিন্সিপাল বা ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট কৰিলে নহব কাৰণ যি ওল্ড মডেল হয় পুৰণা মডেলটো কিয় লেছ ইফেক্টিভ সেই কথাষাৰ তেওঁ কৈছে যে প্ৰটেকশ্যনিজম যিহেতু ৰাইজ হৈছে আমি প্ৰত্যেকখন কান্ট্ৰিকে দেখিছো নিজক প্ৰটেক্ট কৰিবৰ কাৰণে তেওঁলোকে বিভিন্ন ধৰণৰ পলিচি লৈ আহিছে জিঅ' পলিটিকেল টেনশ্যন আছে কম্পিটিশ্যন বিশেষকৈ মেজৰ পাৱাৰ্ছৰ মাজত হৈ আছে ইউনাইটেড ষ্টেট চাইনাৰ মাজত ক্লাইমেট চেঞ্জ যেতিয়া এনভাইৰনমেণ্টেল সাষ্টেইনেবিলিটিৰ কাৰণে ক্লাইমেট বা ইকনমিক ডেভেলপমেণ্টত এতিয়া ক্লাইমেটো ইম্পৰ্টেণ্ট ৰোল প্লে কৰিব লৈছে আৰু টেকনলজি চেঞ্জ আৰু নতুন ষ্ট্ৰেটেজি এটা অথৰগৰাকী এটা প্ৰপ'জ কৰিছে তেওঁ কৈছে যে ষ্ট্ৰেংথেন কৰিব লাগিব ডমেষ্টিক মেনুফেকচাৰিংটো ইণ্ডিয়া ইনক্ৰিজ কৰিব লাগিব ৰুৰেল ইনকাম আৰু ফ'কাছ কৰিব লাগিব লোকেল নিডছত গতিকে কি টাৰ্মছ আৰু এক্সপ্লেনেশ্যন আমি প্ৰত্যেকটো আৰ্টিকেলৰ পাছতে ৰাখো কিন্তু সময়ৰ অভাৱৰ বলত আমি প্ৰত্যেকটো আৰ্টিকেলৰ এক্সপ্লেনেশ্যন কৈ নাযাওঁ যিটো খুব ইম্পৰ্টেণ্ট সেইটোহে কৈ যাওঁ এতিয়া হাইপাৰ গ্ল'বেলাইজেশ্যন ৰেপিড ইণ্টিগ্ৰেশ্যন হয় নেশ্যনেল ইকনমিক্সটো যেতিয়া কিহৰ দ্বাৰা শাৰ্প ইনক্ৰিজ ক্ৰছ বৰ্ডাৰ ট্ৰেড হয় কেপিটেল ফ্লো বেছিকৈ হয় টেকনলজি ট্ৰান্সফাৰ হয় বিশেষকৈ কোল্ড ৱাৰ এণ্ড হোৱাৰ পাছৰ পৰা যেনেকৈ এক্সাম্পল হিচাপে যদি চাওঁ টি চাৰ্ট ডিজাইন ইউএছত কৰিব ষ্ট্ৰিটছ বাংলাদেশত কৰিব আৰু কটনটো কৰবা ইউজ কৰিব ইণ্ডিয়াৰ পৰা মেচিনাৰী ইউজ কৰিব জাপানৰ পৰা এইটো এক্সাম্পল হৈছে হাইপাৰ গ্ল'বেলাইজেশ্যনৰ এতিয়া ৱাশ্বিংটন কনচেনচাছটো কি হয় ছেট অফ 10 ইকনমিক পলিচি প্ৰেছক্ৰিপশ্যন কোনে কৰিছিল বিশেষকৈ ৱাশ্বিংটন বেছড ইনষ্টিটিউশ্যন যেনেকৈ IMF ৱৰ্ল্ড বেংক US ট্ৰেজাৰী কেতিয়া 1980 পৰা ষ্ট্ৰেছিং গ্ল'বেলাইজেশ্যন প্ৰাইভেটাইজেশ্যন মেক্ৰ' ইকনমিক ষ্টেবিলাইজেশ্যন ট্ৰেড অপেননেছ ইণ্ডিয়া 1991 ৰিফৰ্ম মিৰড মেনি অফ দিছ ৱাশ্বিংটন কনচেনচাছ 10 ইকনমিক পলিচি এতিয়া ফ'ৰ্থ হেচিছটো মই যিহেতু কৈছোৱে কি পইণ্টছ আৰু ছাপৰ্টিং এভিডেন্সত ডাইভাৰ্জেণ্ট গ্ৰোথ ট্ৰেজেক্টৰী
1980 ইণ্ডিয়া আৰু চাইনাৰ কম্পেৰেবল আছিলে টেকনলজিকেল কেপেবিলিটিজ আৰু মেনুফেকচাৰিঙত অলমষ্ট ছেম আছিলে কিন্তু 2025ৰ পৰা চাইনাৰ ইকনমিক গ্ৰ'থ 46 টাইম বাঢ়িছে চিন্স 1991ৰ পৰা ইণ্ডিয়াৰ কিন্তু 15 টাইমছে বাঢ়িছে চাইনাৰ পাৰ কেপিটা ইনকাম গ্ৰিউ হৈছে 38 টাইমছ এগেইনষ্ট ইণ্ডিয়াছ 8 টাইমছ এইটো গতিকে এভিডেন্স কি হয় ট্ৰেড ইণ্টিগ্ৰেশ্যনে অকল গ্যাৰেণ্টি নিদিয়ে যে কমেনচুৰেট কৰিব ইনকাম জাম্পছটো ট্ৰেড ষ্ট্ৰাকচাৰ এচিমেট্ৰি আছে ইণ্ডিয়াৰ ট্ৰেড চাৰপ্লাছ আছে ইউ.এছ.এৰ লগত $40 বিলিয়ন বিফৰ 100 বিলিয়ন ডেফিচিট উইথ আৰু 100 বিলিয়ন ডেফিচিট কাৰ লগত আছে চাইনাৰ লগত আছে কম্প'জ অলমষ্ট এণ্টায়াৰলি অফ মেনুফেকচাৰিং গুডছ এণ্ড হাইটেক ইকুইপমেণ্ট এইটো ইণ্ডিকেট কৰে যে ইণ্ডিয়া বিকেম এছেম্বলাৰ বা মাৰ্কেট ফৰেন প্ৰডাক্টছ ৱাইল চাইনা বিল্ড প্ৰডাকশ্যন কেপাচিটি চাইনা যিহেতু প্ৰডাকশ্যন কেপাচিটি বঢ়ালে চাইনা ষ্ট্ৰেটেজিক ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন চাইনাক কিমান ল'লে গ্ল'বেলাইজেশ্যন টুক এডভান্টেজ অফ গ্ল'বেলাইজেশ্যন চাইনাই ল'ব ধৰিলে নিজৰ যিটো টাৰ্মছ হয় আমাকতো IMF আমাক টাৰ্মছটো দিলে কণ্ডিশ্যনছ দিলে ৰুলছ বনাই দিলে কিন্তু চাইনাই নিজৰ যিটো বেনিফিচিয়েল টাৰ্মছ হয় তাৰ ওপৰত বেছ কৰি গ্ল'বেলাইজেশ্যন তেওঁলোকে এডভান্টেজ উঠালে ৰেইজ ইটছ ট্ৰেড টু GDP ৰেচিঅ 60% by mid 2000 through manufactured export then deliberately reduce কৰিলে 30% as domestic consumption became the growth engine it build deep supply ecosystem যেটোৱে allow কৰে dictate কৰিবৰ কাৰণে terms in several sectors failure of export led approach without industrial base asian tiger আছে কি succeed কৰিলে only because they combine export orientation with vigorous trade led industrial depending এটো চাইনাৰ ঠিক তেনেকুৱা ধৰণে IMF acknowledgement of past mistake এতিয়া IMF এ ৰিপৰ্ট নিজৰ ৰিপৰ্ট এটাত IMF এ নিজৰ ৰিপৰ্ট এটাত তেওঁলোকে মেনশ্যন কৰিছে জিঅ' ইকনমিক্স এণ্ড দ্য ৰিটাৰ্ণ অফ ইকনমিক ষ্টেট কাৰ্ভ এডমিট কৰিছে যে ৱাশ্বিংটন যিটো ইকনমিক্স হয় এইটো ফ্লড হয় আইডিঅলজিকেলি এমফেচাইজ কৰিছে যে আনৰেষ্ট্ৰিক্টেড ট্ৰেড নেভাৰ অৰিজিনেল পোষ্ট ৱাৰ ভিজন get permitted robust tariff used for essential security and industrial protection গতিকে legitimizes a return to realism counter arguments আমি যদি চাও এই আৰ্টিকেলটোক চ্যালেঞ্জ তেন্তে বহুতো মেইন ষ্ট্ৰীম ইকনমিক্সে আৰ্গু কৰে যে ইণ্ডিয়া ইমপ্লিমেন্ট কৰিলে নকৰিলে ভালকৈ 1991ৰ এজেন্ডাটো প্ৰেছক্ৰাইব মোৰ ট্ৰেড যিহেতু যেনেকৈ ইমপ্লিমেন্ট কৰিব লাগিছিল সেইটো নকৰিলে লেছ ষ্টেট ইণ্টাৰভেনশ্যন আনকণ্ডিশ্যনেল ফৰেন কেপিটেল এণ্ড ডিপাৰ ইণ্টিগ্ৰেশ্যন ইনটু গ্ল'বেল ছাপ্লাই চেইন কিছুসকলে সাজেষ্ট কৰে যে সাৰ্ভিস লেড মডেল ক্যান সাবস্টিটিউট ফৰ মেনুফেকচাৰিং বাইপাসিং দ্য টাফ জব অফ বিল্ডিং এ কম্পিটিটিভ ইণ্ডাষ্ট্ৰিয়েল বেছ এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি আমি এই টপিকটো চাওঁ তেন্তে প্ৰি ইণ্ডিপেণ্ডেন্স টু 1950 লৈকে ইণ্ডিয়া ইনহেৰিটেড কৰিছিল ডি ইণ্ডাষ্ট্ৰিয়েলাইজড ইকনমি এটা পোষ্ট 1947ত এডপ্ট কৰিছিল ষ্টেট লেড ইম্পৰ্ট ছাবষ্টিটিউশ্যন ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হেভি পাব্লিক ইনভেষ্টমেণ্টৰ দ্বাৰা 5 ইয়াৰ প্লানৰ দ্বাৰা প্ৰটেকশ্যনিষ্ট টাৰিফৰ দ্বাৰা গ'লটো কি আছিল সেলফ ৰিলায়েন্স আছিল 1960 পৰা 70 ভিতৰত চাইনাই আফটাৰ মাও এৰা ৰিমেইন ক্লোজ হৈ থাকিল তেওঁলোকে ইণ্ডিয়াছ ইণ্ডাষ্ট্ৰিয়েল গ্ৰোথ মডাৰেট হ'ল গ্ৰীণ ইভলিউশ্যনে ইম্প্ৰুভ কৰিলে ফুড চিকিউৰিটি ইণ্ডাষ্ট্ৰিয়েল কম্পিটিটিভনেছটো ষ্টেগনেণ্ট হৈ থাকিল 80ৰ পৰা ৰিফৰ্ম যদি চাওঁ ইণ্ডিয়া ষ্টাৰ্ট কৰিলে পিচ মিল লিবাৰেলাইজেশ্যন আণ্ডাৰ ৰাজীৱ গান্ধী ইজিং লাইচেন্সিংটো অলপ ইজ কৰিলে কেপিটেল গুডছ ইম্পৰ্ট কৰা দেখা গ'ল মডেষ্ট টাৰিফ কাটছ চাইনা বিগান ইটছ হিষ্টৰিক ৰিফৰ্ম এণ্ড অপেনিং আপ ইন 1971ত এষ্টাব্লিছ কৰিলে স্পেচিয়েল ইকনমিক জোন 1991 ৱাটাৰশ্বেড মুভমেণ্ট হয় ইণ্ডিয়াৰ কাৰণে আৰু 1995ত আমি ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনৰ এষ্টাব্লিছমেণ্ট দেখিলোঁ য'ত নেকি বাইণ্ড কৰা গ'ল ট্ৰেড ৰুলছ ফাৰ্ডাৰ ৰিডিউচ পলিচি স্পেচ ফৰ টাৰিফ প্ৰটেকশ্যনৰ কাৰণে টাৰিফ প্ৰটেকশ্যন কাৰণে দ চাইনা যোনে জইন কৰিলে ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন ইন 2001ত কণ্টিনিউ টু ইউজ নন টাৰিফ মেজাৰ্ছ 2000ত চাইনা বিকেম ফেক্টৰী অফ দ্য ৱৰ্ল্ড 2010ত ইণ্ডিয়াই লঞ্চ কৰিলে মেক ইন ইণ্ডিয়া ইণ্ডাষ্ট্ৰিয়েল পলিচি পুছ ৰিনিউ কৰিলে মেড ইন চাইনা 2025ত কি হ'ল চাইনাই মুভ কৰিলে ইনভেষ্টমেণ্ট লেড কনজাম্পশ্যন ড্ৰিভেন গ্ৰোথ পোষ্ট কভিড আৰু প্ৰেজেণ্ট আমি যদি চাওঁ ছাপ্লাই চেইন ৰেজিলিয়েন্স আৰু ফ্ৰেণ্ডশ্বৰিং ৰিচেপ গ্ল'বেল ট্ৰেড এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি এই টপিকটো চাওঁ ফিলচফিকেল ক্লাছ হৈছে মাৰ্কেট এফিচিয়েঞ্চি এক্সিয়ম ইয়াতে এজিউম কি কৰা যায় এজিউম কৰা যায় কেপিটেল ফ্ল'জ যদি হয় ফ্ৰীলি ইউজ most প্ৰডাক্টিভলি বুলি কয় যেতিয়া কেপিটেল ফ্ল'টো ফ্ৰীলি হয় where it is used most productively বুলি এজিউম কৰা যায় ট্ৰেড বেৰিয়াৰ্ছক কেনেকুৱা হিচাপে ডিষ্টৰশ্যন হিচাপে চায়
কি কৰিব কাৰণে ব্যৱসায় কৰিব কাৰণে যেটোৱে কনজিউমাৰ ওয়েলফেয়াৰটো হাৰ্ম কৰে বুলি কয় মাৰ্কেট এফিচিয়েন্সি এক্সিয়মৰ ফালৰ পৰা এতিয়া ষ্ট্ৰাকচাৰেলিষ্ট এণ্ড নেশনেল সিকিউৰিটি পেৰাডাইগামত এটো ফালৰ পৰা কেনেকৈ চাই মাৰ্কেটক এজ এ ডিপলি এচিমেট্ৰিক হিচাপে চাই কাৰণ কিছুমান বহুত ডেভেলপ থাকে কিছুমান আন্ডাৰ ডেভেলপ থাকে আৰ্গু কৰে যে এখন নেশনে উইদাউট ডমেষ্টিক প্ৰডাকশন ডেফট তেওঁলোকে কি কৰে ষ্ট্ৰেটেজিক অটনমিটো তেওঁলোকৰ নথকা হৈ যায় আৰু ইকনমিক ৰেজিলিয়েন্স নাথাকে যদি এচিমেট্ৰিক হয় যেতিয়া মাৰ্কেটটো এটো ষ্ট্ৰাকচাৰেলিষ্ট এণ্ড নেশনেল সিকিউৰিটি পেৰাডাইগামৰ ফালৰ পৰা নিউ লিবাৰেলিজম ভাৰ্চেছ ইকনমিক সভাৰেণ্টিত কোৰ কনফ্লিক্টটো চেণ্টাৰত কিহৰ হৈ আছে কনফ্ৰণ্টেশ্যন হৈ আছে নিউ লিবাৰেল ডক্ট্ৰিন ৰিপ্ৰেজেন্টেড কোনে কৰে ৱাশ্বিংটন কনসেনসাছৰ দ্বাৰা আৰু ষ্ট্ৰাকচাৰেলিষ্ট ইকনমিক থট নিউ লিবাৰেল পেৰাডাইগামত কিহৰ ওপৰত জোৰ দিয়া হয় যে সার্চ করা হয় যে এখন নেশনে যদি ফোকাস করে শুড ফোকাস কিহত ইমিডিয়েট কম্পারেটিভ এডভান্টেজেসৰ ওপৰত such as low cost service or basic assembly while relying on global markets for high value machinery and technology in contrast structuralist perspective কি হয় recognizes কৰে যে relying on foreign trade creates a cycle of dependency letting its domestic manufacturing base follow out nation risk tapping its workforce in low productivity job while transferring high value wealth and technological capabilities to manufacturing exporter এতিয়া মাল্টি ডাইমেনশনাল এনালাইসিসত যদি আমি এই টপিকটো চাও তেন্তে সোশ্যাল ডাইমেনশনত ইন্ডিয়াৰ ডেভেলপমেন্টে কি চ্যালেঞ্জ কৰে নট সিম্পলি ডেভেলপমেন্ট চ্যালেঞ্জ অকল সিম্পলি লো জিডিপি নহয় ইনসাফিসিয়েন্ট ডিগনিফাইড এমপ্লয়মেন্টও হয় সার্ভিস লেড ইকনমিয়ে বেনিফিট কৰিছিল স্কিল আৰবান গ্ৰুপছত কিন্তু অফেন লিভ বিহাইণ্ড সেমি স্কিল ইউথ সকল ৰুৰেল ওয়ার্কার্স সকল উইমেন আৰু স্মল এন্টাৰপ্ৰেনাৰ্স সকল গতিকে ইনইকুৱেলিটি এটা আনিলে পলিটিক্যাল ডাইমেনশনত ইকনমিক ডিপেন্ডেন্সে এফেক্ট কৰিলে পলিটিক্যাল অটনমিটো লিগেল ডাইমেনশনত ইণ্ডিয়াৰ পলিসি চইচ শেপ কিহৰ দ্বাৰা হল ওয়াৰ্ল্ড ট্ৰেড অৰ্গানাইজেশনৰ দ্বাৰা হ'ব ধৰিলে টাৰিফ কমিটমেন্টৰ দ্বাৰা ফ্ৰী ট্ৰেড এগ্ৰিমেন্টৰ দ্বাৰা ইন্টাৰনেশনাল ডাইমেনশনত ইউএছ চাইনা ৰাইভেলি ট্ৰান্সফৰ্ম কৰিলে ইকনমিক্স ইনটু ষ্ট্ৰেটেজি ইকনমিক ডাইমেনশনত ইণ্ডিয়াৰ কোৰ ইকনমিক চ্যালেঞ্জ টু ষ্ট্ৰাকচাৰেল ট্ৰান্সফৰ্মেশন কাৰণ এগ্ৰিকালচাৰ ষ্টিল এমপ্লয় কৰে এটা লাৰ্জ পপুলেশ্যন মেনুফেকচাৰিং এতিয়াও লাৰ্জ ইনাফ নহয় টু এবজৰ্ব সাৰপ্লাস লেবাৰ এতিয়া এনচিআৰটি লিংকেজেছ দি আছে টপিকটোৰ লগত ৰিলেটেড ইউপিএসসি সিলেবাস ৱে ফৰৱাৰ্ডত এডপ্ট কৰিব লাগিব স্মাৰ্ট ইণ্ডাষ্ট্ৰিয়েল পলিচি নট ব্লাইণ্ড প্ৰটেকশ্যন আমি এতিয়া কি কৰিব লাগিব শুড নট ৰিটাৰ্ণ টু লাইসেন্স ৰাজ কিন্তু গোল হ'ব লাগে যে ষ্ট্ৰেটেজিক কেপেবিলিটি বিল্ডিং বিল্ড কৰিব লাগিব মেনুফেকচাৰিং ডেফট move beyond assembly domestic value addition should increase in electronics machinery defense pharmaceutical link fdi with technology transfer strengthen msme as industrial backbone আৰু create কৰিব লাগিব employment intensive manufacturing textile garment footwear এইবোৰত বেছি গুৰুত্ব দিব লাগিব এটা PYQ দি আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড আমাৰ নেক্সট আৰ্টিকেলটো হৈছে IMEC is caught between commerce and geopolitics এতিয়া এই আৰ্টিকেলটোত কিহৰ কথা আৰ্গু কৰা হৈছে ইণ্ডিয়া আৰু বিশেষকৈ তেওঁ ষ্টাৰ্ট কৰিছে যে ইণ্ডিয়া আৰু ইৰাণ ৰিলেটেড যি কনফ্লিক্ট হৈছে সেই কনফ্লিক্টটোৱে ভালনাৰেবিলিটি আমি দেখি পাইছো গ্লোবেল ট্ৰেড ৰুটছত ষ্ট্ৰেংথেন কৰিছে গতিকে ইম্পৰ্টেন্স অফ অল্টাৰনেটিভ কানেক্টিভিটি কৰিডৰ্ছ ষ্ট্ৰেট অফ হৰমুজত যি প্ৰব্লেম হৈছে তাৰ দ্বাৰা গোটেই গ্লোবেলৰ ইকনমিক্সত ইম্পেক্ট পৰিছে গতিকে এইটো সময়তে আমি কি কৰিব লাগে যাতে ট্ৰেড ৰুটছ আৰু ডাইভাৰ্সিফাই কৰিব পাৰি তাৰ ওপৰত গুৰুত্ব দিব লাগে সেই কথাষাৰৰ আকৌ ইম্পৰ্টেন্স এটা বাঢ়িছে যেনেকৈ এনেকুৱা এটা প্ৰজেক্ট আছে ইণ্ডিয়া মিডল ইষ্ট ইউৰোপ ইকনমিক কৰিডৰ IMEC তাৰ বিষয়ে কোৱা হৈছে য'ত নেকি ইণ্ডিয়া মিডল ইষ্ট ইউৰোপ ইকনমিক কৰিডৰ এইমটো কি হয় ইণ্ডিয়া কানেক্ট কৰা মিডল ইষ্টৰ লগত ইউৰোপৰ লগত থ্ৰু ৰেলৱে পোৰ্ট এনাৰ্জি নেটৱৰ্ক আৰু ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ দ্বাৰা এতিয়া ইয়াতে চেন্ট্ৰেল থিমটো কি হৈছে আৰ্টিকেলটোত এক্সামিন কৰা হৈছে যে ইৰাণ ইজৰাইল কনফ্লিক্টে যিহেতু এক্সপ'জ কৰিছে উইকনেছটো গতিকে এক্সিষ্টিং গ্লোবেল ট্ৰেড ৰুটৰ ওপৰত আমি এতিয়া আৰু বেছিকৈ নিৰ্ভৰ কৰি থাকিলে নহ'ব আমাৰ ষ্ট্ৰেটেজিক ৰেলিভেন্সৰ কাৰণে IMEC আমি এতিয়া আকৌ কি কৰিব লাগিব ভালকৈ বনাবৰ কাৰণে চেষ্টা কৰিব লাগিব এইটো বৰ্তমান সময়ত এটা চ্যালেঞ্জো হৈ গৈছে কিয়নো IMEC যিমান ইম্পৰ্টেন্ট হৈছে সেই সময়তে এই যিটো জেগাৰেদি গৈছে ৱেষ্ট এছিয়াত কনফ্লিক্টৰ ফলত ইমপ্লিমেন্টেশ্যনৰ কাৰণে আমাৰ প্ৰব্লেম এটা আহিছে
যিহেতু ইৰাণ কনফ্লিক্টৰ পৰা আমি কি লেচন পাওঁ লিমিটছ অফ মিলিটাৰী পাৱাৰ এতিয়া কনফ্লিক্টে ডেমনষ্ট্ৰেট কৰে যে টেকনলজিকেলি এডভান্স মিলিটাৰী থাকিলেও এতিয়া যদিও কোনোবা এখন এচিমেট্ৰিক ৱাৰফেয়াৰ টেকটিক্স কাৰোবাৰ ওচৰত যদি এচিমেট্ৰিক ৱাৰফেয়াৰো থাকে কিন্তু তেওঁ এচিমেট্ৰিক ৱাৰফেয়াৰ থাকিলেও কোনোবা কাণ্ট্ৰিয়ে বৰ্তমান সময়ত কি কৰিব ড্ৰোনছ মিছাইল আনকনভেনচনেল টেকটিকৰ দ্বাৰাই বহুতো ষ্ট্ৰং পাৱাৰকো ইম্পেক্ট কৰাব পাৰে বা তেনেকুৱা পাৱাৰক সোনকালে জিকিবলৈ নিদিব পাৰে এনেকুৱা ধৰণৰ কথাৰ কাৰণেই বৰ্তমান IMEC-টো এতিয়া দৰকাৰ হৈছে বনাবৰ কাৰণে ইমপ্লিমেণ্ট কৰিবৰ কাৰণে কিন্তু ই এতিয়া কিহৰ মাজত ফচি আছে কমাৰ্চ আৰু জিঅ' পলিটিক্সৰ মাজত ফচি আছে বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে এচিমেট্ৰিক ৱাৰফেয়াৰত কি হয় য'ত এটা পাৰ্টি বহুত বেছি এডভান্স থাকে কেপেবল থাকে মিলিটাৰীলি টেকনিকেলি টেকনলজিকেলি কেপেবল থাকে ৰিচোৰ্চ বেছি থাকে আন এটা পাৰ্টি কিন্তু তাৰ ৰিলেটিভলি উইকাৰ থাকে ষ্ট্ৰেটেজিক চক পইণ্ট নেৰো নেচাৰেলি ফ্ৰম জিঅ'গ্ৰাফিকেল পাছেজেছ যেনেকৈ ষ্ট্ৰেট হৈ গ'ল কেনেল হৈ গ'ল আমি এতিয়া যদি এক্সাম্পলৰ ফালৰ পৰা চাওঁ ষ্ট্ৰেট অফ হৰমুজ এতিয়া ইণ্ডিয়া মিডল ইষ্ট ইকনমিক কৰিডৰ লেণ্ডমাৰ্ক ট্ৰানজেকশ্যনেল ইনফ্ৰাষ্ট্ৰাকচাৰ ইনিচিয়েটিভ হয় ডিজাইন কৰা গৈছিল লিংক কৰিবৰ কাৰণে ইণ্ডিয়াক ইউৰোপৰ লগত ভায়া আৰাবিয়ান পেনিনচুলা ইণ্টাৰনেশ্যনেল নৰ্থ চাউথ ট্ৰান্সপৰ্ট কৰিডৰ 7,200 কিলোমিটাৰ লং মাল্টি মডেল নেটৱৰ্ক স্পানিং শ্বিপ ৰেল ৰোড ৰুটছ ফৰ মুভিং ফ্ৰেড এক্ৰছ ইণ্ডিয়া ইৰাণ আজেৰবাইজান ৰাছিয়া এটচেট্ৰা এতিয়া মেইন আৰ্গুমেণ্টটো মই যিহেতু কৈছোৱে মিথ অফ এবছলিউট মিলিটাৰী সুপিৰিয়ৰিটি কনভেনচনেল যি ষ্ট্ৰেটেজিক ডক্ট্ৰিন আছিলে অফেন অপাৰেট কিহৰ আণ্ডাৰত কৰিছিল এজামচন এনেকুৱা ধৰণৰ আছিল যে কাটিং এজ যদি টেকনলজি থাকে ডিফেন্সিভ এণ্টি মিছাইল আম্ব্ৰেলাই গ্যাৰেণ্টি কৰে ডিচাইচিভ চুইফ্ট ভিক্টৰী কিন্তু এনেকুৱা নহয় এতিয়া বৰ্তমান কোনোবা এখন কাণ্ট্ৰিৰ ওচৰত বেছিকৈ এডভান্স যদি টেকনলজিও থাকে ডিফেন্সিভ এণ্টি মিছাইল আম্ব্ৰেলা বা তেনেকুৱা ধৰণৰ এডভান্টেজো থাকে কিন্তু মডাৰ্ণ যি এচিমেট্ৰিক ৱাৰফেয়াৰ ই ডেমনষ্ট্ৰেট কৰে যে ল' কষ্ট হাই ভলিউম মিছাইল আৰু ড্ৰোন চেচুৰেশ্যনে ৰেপিডলি এক্সষ্ট কৰিব পাৰে চফিষ্টিকেটেড ইণ্টাৰচেপ্টৰ ইনভেণ্টৰিজ চাচ এছ পেট্ৰিয়ট থাৰ চিষ্টেম মানে চেলেঞ্জ কৰিব পাৰে যি টেকনলজিকেলি এডভান্স কাণ্ট্ৰি হয় সেই কাণ্ট্ৰিকো গতিকে যেতিয়া ইকনমিক এণ্ড অপাৰেশ্যনেল কষ্ট অফ ডিফেন্স ভাষ্টলি আউটপেচ দ্য কষ্ট অফ offense technology superiority lost its deterrence capability leading to prolonged deadlocks that alter the political calculation of superpowers এতিয়া আগতে কি ভাবিছিল আমেৰিকাই ভাবিছিল যে আমি বহুত সোনকালে জিকি যাম ইৰাণৰ লগত কিন্তু তেনেকুৱা এটা পৰিস্থিতি আমি দেখি নাপালো এতিয়া absolute vulnerability of maritime concentrate কৰিডৰ এতিয়া যিবিলাক কনচেন্ট্ৰেটেড কৰিডৰ আছিলে গ্লোবেল ইকনমিক্স এতিয়া ভালনাৰেবল হৈছে আমি দেখিছো ইয়াৰ পৰা গ্লোবেল ইকনমিক্স ডেঞ্জাৰাছলি চেইন টু এ হেণ্ডফুল অফ মেৰিটাইম বটলনেক্স ফৰ ইনষ্টেন্ট ডিছৰাপশ্যন অফ ষ্ট্ৰেট অফ হৰমুজে ইমিডিয়েটলি হিটছ কাক কৰিলে ইণ্টাৰনেশ্যনেল মাৰ্কেটক কৰিলে বাই চকিং নিয়েৰলি থাৰ্ড অফ ৱৰ্ল্ড চিবন ক্ৰুড অইল ছাপ্লাই গতিকে ভালনাৰেবল হয় এবছলিউট ভালনাৰেবল হয় এনেকুৱা ধৰণৰ মেৰিটাইম কনচেন্ট্ৰেটেড কৰিডৰ বিলাক গতিকে আমি কিহলে ডাইভাৰ্চিফাই কৰিব পাৰিব লাগে এনেকুৱা ধৰণৰ ৰুটছবোৰ জিঅ' পলিটিকেল ফ্ৰিকশ্যন ইন ৰিজনেল কৰিডৰ্ছ এতিয়া ট্ৰানজাকশ্যনেল প্ৰজেক্টছ যেনেকৈ ইণ্ডিয়া মিডল ইষ্ট ইউৰোপ ইকনমিক কৰিডৰটোৱে চাফাৰ কৰিছে বিভিন্ন ধৰণৰ এতিয়া ইমপ্লিমেণ্ট কৰিবৰ কাৰণে প্ৰব্লেম হৈছে যেনেকৈ ষ্টেবল ৰিজনেল পাৰ্টনাৰশ্বিপ পোৱা নাই চাউদি আৰবিয়া UAE এই দুইখন কাণ্ট্ৰিও যিহেতু ইনক্লুড হৈ আছে ইণ্ডিয়া মিডল ইষ্ট ইউৰোপ ইকনমিক কৰিডৰত এতিয়া এই কাণ্ট্ৰি কেইখন ষ্টেবল নহয় ইখনৰ মাজত কনফ্লিক্ট থাকে এনেকুৱা ধৰণৰ প্ৰব্লেমৰ কাৰণেও কি হৈছে ইয়াক ইমপ্লিমেণ্ট কৰা প্ৰব্লেম হৈছে ইণ্টাৰনেল ৰাইভেলেৰী থাকে এক্সিট ষ্ট্ৰেটেজিত ফ্ৰম ট্ৰেডিশ্যনেল অইল ব্লকছ লাইক অপেক ইয়াতো আমি কি দেখিলো এক্সিট কৰা দেখিলো লোকেলাইজ চিকিউৰিটি চিষ্টেমে ক্ৰিয়েট কৰে ডিপ পলিটিকেল আনচাৰ্টেনিটি এনেকুৱা প্ৰজেক্টবোৰ ইমপ্লিমেণ্ট কৰিবৰ কাৰণে গতিকে আনচাৰ্টেনিটি হৈছে ষ্ট্ৰেটেজিক অল্টাৰনেটিভ এণ্ড এডাপ্টিভ ৰুট সাৰ্ভাইভ ইন এন এৰা অফ পাৰ্চিষ্টেণ্ট ৰিজনেল কনফ্লিক্ট ইকনমিক কৰিডৰ্ছ মাষ্ট বিল্ড কিহৰ ওপৰত হ'ব লাগে ইনষ্টিটিউচনেল এণ্ড জিঅ'গ্ৰাফিকেল ফ্লেক্সিবিলিটিৰ ওপৰত ৰেডাৰ এইটো এবাণ্ডন কৰিব নালাগে প্ৰজেক্টটো ইয়াক কি কৰিব লাগে যিমান পাৰি সোনকালে কমপ্লিট কৰিব লাগে প্ৰজেক্ট ডিউ টু লোকেল ফ্লেছ পইণ্টৰ কাৰণে এবাণ্ডন নকৰি প্লানিং মাষ্ট ফ'কাছ কিহত কৰিব লাগে বিল্ডিং অল্টাৰনেটিভ এণ্ট্ৰি হাবছ আৰু ট্ৰানজিট পাথৱে যিটোৱে বাইপাছ কৰে কনফ্লিক্ট জোন আৰু চক পইণ্টছ অল টুগেডাৰ এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম Security, transit route আৰু strategic manipulation of maritime choke points shape rise and fall of nations for centuries আমি দেখিলো এতিয়া era of colonial choke point
প্ৰি 1947 আগত ইউৰোপিয়ান কলোনিয়েল এম্পায়াৰ্ছে বিল কৰিছিল গ্লোবেল ট্ৰেড নেটৱৰ্ক এটা বাই সিজিং কন্ট্ৰোল অফ ক্ৰিটিকেল মেৰিটাইম বটলনেক্স ইনক্লুডিং জিব্ৰেল্টাৰ, সুৱেজ কেনেল, মালাক্কা ষ্ট্ৰেট, সুৱেজ ক্ৰাইচিছ নেশ্যনেলাইজেশ্যন আমি 1956ত দেখিলো। ইজিপ্তে নেশ্যনেলাইজ কৰিছিল সুৱেজ কেনেল, তাৰ ফলত যুদ্ধও হৈছিল। ইনচেপশ্যন অফ দ্য INSTC ফ্ৰেমৱৰ্ক 2000ত ইণ্ডিয়া, ৰাছিয়া, ইৰাণে চাইন কৰিলে ফাউণ্ডেশ্যনেল এগ্ৰিমেণ্ট ফৰ ইণ্টাৰনেশ্যনেল নৰ্থ চাউথ ট্ৰেড কৰিডৰ মাৰ্কিং আৰ্লি মাল্টি ষ্টেট এফৰ্ট টু কনষ্ট্ৰাক্ট অল্টাৰনেটিভ overland transit system. China Belt and Road Initiative launch কৰিলে 2013ত 2020 normalization of diplomatic relation between Israel and key Arab states like UAE laid a necessary political groundwork for building cross-border rail and road connectivity আৰু IMEC framework এটা announce কৰা হ'ল 2023 G20 নিউ দিল্লীত যি সামিট হৈছিল সেই সামিটত আৰু বৰ্তমান যদি চাও ইন্টেন্স ৰিজনাল কনফ্লিক্ট চলি আছে এটো ডিসৰাপ্ট কৰিছে প্লানিং কৰিবৰ কাৰণে আৰু এক্সিকিউট কৰিবৰ কাৰণে এটা লজিক্যাল আৰু ফিলসফিক্যাল বেসটো যদি চাও ৰিয়েলিজম ভাৰ্সেস কমপ্লেক্স ইন্টাৰডিপেন্ডেন্স সিচুৱেশনটো প্ৰেজেন্ট কৰে ডাইৰেক্ট ক্লাছ কিহৰ ওপৰত ক্লাছিকেল পলিটিকেল ৰিয়েলিজম আৰু থিওৰি অফ কমপ্লেক্স ইন্টাৰডিপেন্ডেন্সৰ মানে ৰিয়েলিজমত এজিউম কৰে যে ষ্টেটৰ সাৰ্ভাইভেলটো ডিপেন্ড কৰে মিলিটাৰী ডমিনেন্স আৰু সফিষ্টিকেটেড ৱেপন সিস্টেমত কিন্তু কাৰেন্ট ৰিয়েলিটিটোত বৰ্তমান আমি দেখিছো কি দেখা পোৱা গৈছে ডিপ ইকনমিক টাইজ যদি থাকে আৰু ভালনাৰেবল মেৰিটাইম গেটৱে আছে টাৰ্ন কৰিব পাৰে এচিমেট্ৰিক ৱাৰফেয়াৰ ইনটু পাৱাৰফুল ইকনমিক ৱেপন হিচাপে আমি হেতু বৰ্তমান ষ্ট্ৰেট অফ হৰমুজত ইজৰাইল আৰু ইৰাণৰ মাজৰ যুদ্ধখনত আমি দেখিলো ইভেন মাইনৰ ৰিজনাল এক্টৰছে লিভাৰেজ পইণ্ট যদি থাকে তেওঁলোকৰ ক্ৰিটিকেল জিঅগ্ৰাফিৰ ওপৰত নিউট্ৰেলাইজ কৰিব পাৰে মেটাৰিয়েল এডভান্টেজ অফ গ্লোবেল সুপাৰ পাৱাৰ্স এটো ইৰাণে কৰিলে ইউএছ এৰ ওপৰত এটা প্ৰুভ কৰে যে ৰ মিলিটাৰী কেপেবিলিটি ডাজ নট অলৱেজ ট্ৰান্সলেট ইনটু স্ট্ৰেটেজিক ভিক্টৰী এটা মাল্টি ডাইমেনশনাল এনালাইসিছত যদি চাও সোশিয়েল ডাইমেনশনত ভালনাৰেবিলিটি টু কষ্ট পুশ ইনফ্লেশন আমি এতিয়া সোশিয়েল ডাইমেনশনত আমি দেখিম যে ইনফ্লেশন বাঢ়িব ইয়াৰ ফলত ষ্ট্ৰেট অফ হৰমুজৰ যেহেতু এনাৰ্জি ক্ৰাইসিস হৈছে ইয়াৰ ফলত আৰু গতিকে আলটিমেটলি কি হ'ব সাধাৰণ জনসাধাৰণৰ ওপৰত আমাৰ ইনফ্লেশনৰ প্ৰভাৱ পৰিব Political dimension erosion of modern deterrence. Advanced defense shield core system struggle to contain low cost systematic strike. It will spark intense domestic political debate within measure democratic state regarding cost and wisdom of open-ended foreign military commitment. Legal dimension of challenge course unclosed or free navigation blockade or maritime strike directly challenge core. United Nations Convention on Law of the Sea আৰু তাৰ যি rules and regulation আছে তাক economic dimension of escalating maritime trade cost লাহেকে ইয়াৰ trade cost বাহিছে war risk zone হেতু zone insurance or premium বহাব লগা হৈছে commercial ships বিলাকে timely আহিব পৰা নাই গতিকে আমাৰ trade cost বাহি গৈছে high capital investment realities moving ahead with large scale projects like IMEC require massive public and private funding for deep water ports কাৰণে standardized cross border railway কাৰণে energy pipeline কাৰণে কিন্তু ultimately ই যদি implement কৰিব পৰা যায় ইকনমিক ভাল ইম্প্যাক্ট এটা পিছলৈ আমি দেখিব পাম লিংকেজেস দিয়া আছে এনসিআৰটি আৰ্টিকেলটো লগত ৰিলেটেড ইউপিএসসি সিলেবাস ৱে ফৰৱাৰ্ডত ইমপ্লিমেন্ট কৰিব লাগিব জিওগ্ৰাফিক ফ্লেক্সিবিলিটি আৰু ডাইভাৰসিফিকেশন পাৰ্টনাৰশ্বিপত আমি ডাইভাৰসিফাই কৰিব লাগিব ডেপ মাল্টি এলাইন ডিপ্লোমেসি আমি মাল্টি ভেক্টৰ ডিপ্লোমেসি কৰিব লাগিব সিকিউৰিং মাল্টি মডেল ফ্ৰেট ষ্টেণ্ডাৰ্ডাইজেশ্যন আৰু ট্ৰানজিশনিং টু সভাৰেনিটি ৰিয়েলিটিজ ইয়াতে পিৱাইকিউ দিয়া আছে এবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকেলটো হৈছে অৰবিটেল ৰাইভেলৰি এণ্ড চেলেঞ্জ অফ চাইনা স্পেচ পাৱাৰ এই আৰ্টিকেলটো ডিসকাস কৰা হৈছে চাইনাৰ যি গ্ৰোইং স্পেচ কেপেবিলিটি তাৰ ওপৰত আৰু কেনেকুৱা ধৰণে তেওঁলোকে ষ্ট্ৰেটেজিক চেলেঞ্জ হৈ পৰিছে ইণ্ডিয়াৰ কাৰণে আৰু বেলেগ কান্ট্ৰিৰ কাৰণে সেই কথাষাৰ অৰ্থগৰাকী ইয়াতে মেনশ্যন কৰিছে যদিও স্পেচ অফিচিয়েলি ইউজ কৰা হয় পিসফুল পাৰপজৰ কাৰণে কিন্তু চাইনাই ডেভেলপিং টেকনলজিজ বিলাক এনেকুৱা ধৰণে বনাইছে যে এটেক কৰিব পাৰে ডিজেবল কৰিব পাৰে বেলেগ স্যাটেলাইটস বোৰ এটো এই ডেভেলপমেন্টটো ইনক্ৰিজ কৰিব পসিবিলিটি অফ স্পেচ বিকামিং এ ফিউচাৰ বেটলফিল্ড চাইনাই যেহেতু ডেভেলপ কৰিছে এন্টি স্যাটেলাইট ওয়েপন্স অৰবিটেল স্যাটেলাইটস লেজাৰ সিস্টেমস মিসাইল টেকনলজি যেটো ইন্টাৰফেয়াৰ কৰিব পাৰে এনিমি স্যাটেলাইটছত since modern military operations depend কিহৰ ওপৰত heavily satellites for communicationৰ কাৰণে navigationৰ কাৰণে intelligenceৰ কাৰণে surveillancৰ কাৰণে আৰু এনেকুৱা ধৰণৰ যদি superior হয় space powerত তেন্তে ইয়াটো impact পৰিব এতিয়া
ইয়াতে কি টার্মছত যদি আমি চাও কাউন্টাৰ স্পেচ কেপেবিলিটি these are kinetic or non-kinetic military technology হয় যেটোক ডিজাইন কৰা হয় deceive disrupt deny degrade আৰু destroy কৰিবৰ কাৰণে adversary space system এটা এটা co-orbital system মানে কি involve হৈ আছে ইয়াতে satellites placed into a matching or highly similar orbit alongside a target spacecraft এতিয়া space as a decisive domain in modern conflict হে কথা অৰ্থগৰাকীয়ে মেনশন কৰিছে যেটো সেন্ট্ৰেল আইডিয়াটোৱে কি হয় কন্ট্ৰোল যদি কৰিব পৰা যায় আউটাৰ স্পেচক তেন্তে ই ট্ৰান্সলেট কৰিব ডিসপ্ৰপৰচনেট ইনফ্লুয়েন্স অন ইভেন্টছত আৰ্থত যি ইভেন্টছ হৈ আছে তাৰ ওপৰতো ইম্পেক্ট কৰিব কমিউনিকেশ্যনৰ ওপৰত ইকনমি ৱাৰ ফাইটিং ইভেন উইদাউট এ স্পেচ ৱাৰ ইন চিনেমেটিক সেন্স টাৰ্গেটেড এটেক বা হেৰাসমেন্ট অফ স্যাটেলাইটে শেপ কৰিব পাৰে ফাৰ্স্ট 24 into 48 hours of any crisis, especially in treaties like Taiwan or Himalayas. Theaters like Taiwan or Himalayas. এটা চাইনাই ডুৱেল লেভেল স্পেচ এম্বিশন আছে চাইনাই কিয়নো তেওঁলোকে বিচাৰে লিড কৰিবৰ কাৰণে স্পেচ পাৱাৰত বা মেচ কৰিবৰ কাৰণে ইউএছএ লগত যিটো ইনক্লুডিং মেগা কনষ্টেলেশ্যন লুনাৰ মিছন তেওঁলোকৰ আছে ৰিসোৰ্স এক্সট্ৰেকশ্যন ফ্ৰম এষ্টেৰইডছ আৰু সেকেন্ডলি বেইজিঙে ক্লিয়াৰলি appreciates কৰে military payoffs from counter space capabilities ability to blind adversaries disrupt their network gain an early advantage nature of Chinese counter space capability এতিয়া কেনেকুৱা হয় direct accent তেওঁলোকৰ like DN3 SC19 physically destroy কৰিবলৈ পাৰে satellites in lower earth orbitত আৰু co-orbital system can steadily interfere কৰিব পাৰে laser and jammers provide reversible but effective tool there is a গতিকে steady R&D research and development push দেখিছো including robotic spacecraft যিটো move কৰিব পাৰে other satellites are maneuvers কৰিব পাৰে resembling orbital dogfights all under a dual use narrative vulnerability আছে ইয়াৰ ফলত asymmetry from India's perspective India যেহেতু তেওঁলোকৰ লগত আমি compete কৰিব পৰাকে relatively আমাৰ small satellite fleet আছে compared to China বা US limits of Chinese escalation and debris constraint China harass কৰিব পাৰে India in peace time বা during crisis সময়ত through laser and jamming দ্বাৰা Castle risk আৰু global backlash হ'ব পাৰে India's deterrence and current gap যদি চাও mission শক্তিয়ে has given India nascent deterrence by signaling ability to retaliate against space asset এতিয়া underlying thesis to কি হৈছে deeper thesis is that space এতিয়া now central to national power or security hoy India entering a phase jotiki it must think of this space not just as a technical domain but as a strategic theater intertwined with continental and maritime politics আমি যদি historical evolution to sound ente দেখিম early space era space initially emerged as cold war prestige arena হিচাপে সোভিয়েট আৰু US ৰ মাজত হৈছিল space race Sputnik Apollo আমি এই মিশন কিটা দেখিলো ইন্ডিয়া ফলো কৰিলে ডেভেলপমেন্টাল পাথ এটা Initial militarization or asset beginning US or USSR experiment with rudimentary asset system as early as 1960-70 China's entry in 2007 watershed China 2007 AT test again its own weather satellite in lower earth orbit marking a turning point 2007 opera diversification of Chinese tool after backlash China shifted away from highly visible kinetic test towards more ambitious co-orbital maneuver cyber capability electronic warfare এনেকুৱা ধৰণত কাম কৰিব লাগিলে rise of mega constellation commercial players proliferation of commercial constellation like Starlink transform lower earth orbit into a dense contested space India space security awakening 2010 or pisor পৰা দেখিছো mission shakti 2019 ত mark India's arrival as a space security player আৰু আমি বৰ্তমানৰ এটো সময় পাইছোহি এতিয়া লজিক্যাল আৰু philosophical based to structural realism in astropolitics primary driving force to কি হৈছে deployment of counter space technology is the anarchic nature of international system absence of a centralized global authority capable of enforcing international space law sovereign state operate under the dictate of self help গতিকে সেলফ হেল্পৰ কাৰণে প্ৰত্যেকখন কান্ট্ৰিয়ে নিজে নিজে নিজৰ স্পেচ ৰেচত আগবাঢ়িব বিচাৰিছে নেশনাল সিকিউৰিটি প্লেনাৰ সকলে কি আৰ্গু কৰে ডমিনেন্স অন আৰ্থ ইজ নাও ফান্ডামেন্টালি ইম্পসিবল হয় যেতিয়ালৈকে স্পেচত সুপিৰিয়ৰিটি নাথাকে বা মেইনটেইন যদি কৰিব নোৱাৰে গতিকে ডিফেন্স কেপেবিলিটি এলোন ইনসাফিচিয়েন্ট হয় state must possess কৰিব লাগিব credible offensive capability to deter adversaries from taking the first shot
Multidimensional analysis, social dimension, modern day daily life woven into complex invisible web of space infrastructure. আৰু এইটোৱে লাহেকে কি কৰিব coordinated counter space strikes that take out key communication, timing satellites, global by immediately disrupt global financial transaction, down civilian aviation network, halt maritime shipping logistics. এইবিলাকত আমি impact দেখিম. Economic dimension of global space economy undergoing rapid commercialization, transitioning from state fund scientific research to multi-billion-dollar marketplace driven by satellite broadband. এটা লিংকেজেস দিয়া আছে NCERT UPSC syllabus way forward from ISRO centric to ecosystem center space strategy India আনিব লাগিব encourage কৰিব লাগিব broader ecosystem এটা যত নেকি private company startup academia সবকে coordinate with include কৰিব লাগিব constellation mindset small distributed resilient আমি move away হ'ব লাগিব high few large high value satellite towards constellation of small satellites আমি কাম কৰিব লাগিব diverse orbits হ'ব লাগিব hardening ground infrastructure and building backups protect কৰিব লাগিব ground station physically and digitally enhance কৰিব লাগিব SSA and early warning invest কৰিব লাগিব telescope radar data analytics doctrinal clarity আৰু red lines থাকিব লাগিব আৰু leverage কৰিব লাগিব partnership and commercial network UPSC PYQ দিয়া আছে আমি এতিয়া আহিছো আমাৰ শেষৰ আৰ্টিকললৈ শেষৰ আৰ্টিকলটো হৈছে India needs more schools, medical colleges, entrepreneurship in education. এতিয়া ইণ্ডিয়াৰ বৰ্তমান যিটো এডুকেশ্যন চিষ্টেম তাতকৈ বেছি আমি এতিয়া কি দৰকাৰ আছে সেই কথাষাৰকে আৰ্থৰগৰাকীয়ে উল্লেখ কৰিছে তেওঁ কৈছে যে কাৰেণ্ট যিটো এডুকেশ্যনেল পলিচিছ হয় এইটো গ্ৰথ কৰিব নোৱাৰা হৈছে আৰু ইউথসকল ফেইল হৈছে ইয়াৰ ফলত গতিকে মাছ প্ৰস্পাৰিটিৰ কাৰণে ইণ্ডিয়াক এতিয়া কি লাগে ৰিজিড যিটো এডুকেশ্যনেল চিষ্টেম আছিল তাৰ পৰা বা বিউৰোক্ৰেটিক ৰেগুলেশ্যনৰ পৰা আঁতৰি গৈ আমি এতিয়া এক্সপান্ড কৰিব লাগিব স্কুল ভাল স্কুল আনিব লাগিব প্ৰিমিয়াম স্কুল বনাব পাৰিব লাগিব কলেজেছ ইউনিভাৰ্চিটিজ থ্ৰু ডিৰেগুলেশ্যনৰ দ্বাৰা আৰু এণ্টাৰপ্ৰিনাৰশ্বিপৰ দ্বাৰা তেওঁ সাপ্লাই প্ৰব্লেম এটা ইয়াতে মেনশ্যন কৰিছে কৈছে যে ইণ্ডিয়া মেছিভ ইনবেলেঞ্চ আছে এডুকেশ্যনেল কেপাচিটিজ এক্সাম্পল হিচাপে কাণ্ট্ৰিখনত 16 লাখ ইঞ্জিনিয়াৰিং চিটছ এভৰি ইয়েৰ ওলাই কিন্তু 1.3 লাখ MBBS অৰ মেডিকেল চিটছে ওলাই গতিকে সেই এচিমেট্ৰিটো সেই সাপ্লাই যিটো প্ৰব্লেম আছে সেইটোত কাম কৰিব লাগিব অভাৰ ৰেগুলেশ্যন ইন শ্বপিং কোৱালিটি অভাৰ ৰেগুলেশ্যন থাকিব নালাগিব ইয়াতে কোৰ কনষ্টেণ্টটো হৈছে যে ইণ্ডিয়াৰ লেক অফ টেলেণ্ট নহয় স্কেয়াৰচিটি আছে গুড ইনষ্টিটিউশ্যন টেলেণ্ট আছে কিন্তু গুড ইনষ্টিটিউশ্যন নাই যেনেকৈ ফিউ গুড স্কুল আছে অনলি কলেজেছো কম আছে মেডিকেল কলেজেছো বহুত কম আছে যি গুড হয় যাৰ কোৱালিটিটো ভাল গতিকে স্কেয়াৰচিটিটোৱে ক্ৰিয়েট কৰিছে আৰ্টিফিচিয়েল কম্পিটিশ্যন এটা এনকাৰেজ কৰিছে ৰেণ্ট চিকিং আৰু প্ৰাইভেট টিউশ্যন ইনষ্টিটিউশ্যন আৰু হাই কষ্ট কোচিং ফেমিলি এটাই বিয়াৰ কৰিব লগা হৈছে অভাৰ ৰেগুলেশ্যন আৰু আউটডেটেড কণ্ট্ৰল ছাপ্ৰেছ কৰে এণ্টাৰপ্ৰিনাৰশ্বিপ ইন এডুকেশ্যনত কলনিয়েল এৰা আৰু ছ'চিয়েলিষ্ট এৰা ৰেগুলেটৰী ইনষ্টেংক বৰ্তমানো ইউজ কৰি থকা হৈছে ইনষ্টিং মাল্টিপল পাৰ্মিশ্যন লাগে ৰিজিড নৰ্মছ আছে ছাছপিশ্যন অফ প্ৰাইভেট ইনষ্টিটিউশ্যন এইটোৱে কি কৰে ইনষ্টিড অফ এনেবলিং ডাইভাৰ্ছ একাউণ্টেবল প্ৰভাইডাৰ্ছ ষ্টেটে অফেন মাইক্ৰ' মেনেজ ইনপুটছ যেনেকৈ লেণ্ড বিল্ডিং চাইজ এইবোৰত বহুত বেছি ৰেগুলেশ্যন আছে ৰেষ্ট্ৰিক্ট কৰে এণ্ট্ৰি যিটো শ্বুজ কৰে ইনকিউম্বেন্স বাট harm students high stakes exam আৰু coaching are symptoms of deeper structural shortages এতিয়া NEET আৰু JEE নিচিনা এক্সাম বিলাকে নেসেসাৰী হয় কিন্তু কারেন্ট সিট যেহেতু বহুত কম এতিয়া প্রাইমারি ডিজিজ নহয় এইবোৰ সিম্পটম হয় as long as medical আৰু engineering seats remain restricted and high quality school are few families বিলাকে বহুত heavy invest কৰিব লাগিব কোচিংত often at the cost of well rounded development India needs a massive expansion in quantity with parallel improvement on quality quality এতিয়া ভাল হ'ব লাগিব quantity বহালে নহব inclusivity আৰু equity must guide এটা inclusive হ'ব লাগিব gender caste এইবোৰৰ ওপৰত বেছ কৰি নহয় rural area টো সমানে আমি facilitate কৰিব পাৰিব লাগিব attendance teacher ভাল হ'ব লাগিব resources আমি কি কৰিব লাগিব provide কৰিব পাৰিব লাগিব redesign কৰিব লাগিব regulation and learning and employability role of state from sole provider to facilitator state should guarantee কৰিব লাগিব every children access quality education আৰু লগতে আৰ্টিকলটোৰ লজিকটো পুশ কৰে মডেল যত গভৰ্নমেন্টে ইনভেষ্ট কৰে heavily in public school while also enabling private community and social enterprises to participate within a fair predictable regulatory framework এতিয়া
long-term payoff, productivity, innovation, or human development. Better schooling, more medical colleges, vibrant education, entrepreneurship ecosystem raise কৰিব labor productivity to health outcome to improve হ'ব আৰু reduce হ'ব poverty in sustainable way long term ত এতিয়া ইয়াতে মাল্টি ডাইমেনশ্যনেল এনালাইচিছ ছ'চিয়েল ডাইমেনশ্যনত কাৰেণ্ট চিষ্টেমটো ৰিইনফ'ৰ্চ কৰে এক্সিষ্টিং ইনইকুৱেলিটিটো এটা গতিকে চিষ্টেমটো আমি চেঞ্জ কৰিব লাগিব য'ত নেকি পাব্লিক ইনষ্টিটিউশ্যন ফেইল টু ডেলিভাৰ ফাউণ্ডেশ্যনেল স্কিল এণ্ড প্ৰাইভেট অল্টাৰনেটিভ আৰ ৰেষ্ট্ৰিক্টেড চাইল্ডছ ইকনমিক ফিউচাৰ ইজ লাৰ্জলি ডিটাৰমিন বাই দেয়াৰ ফেমিলিজ ৱেল্থ পলিটিকেল ডাইমেনশ্যনৰ ৰেষ্ট্ৰিক্টিভ জ'নিং লছ এণ্ড মেছিভ লেণ্ড ৰিকুৱাৰমেণ্টছ ফৰ ছেটিং আপ স্কুলছ হেভ লেড টু ৰেগুলেটৰী কেপচাৰ বাই পলিটিকেল ইলাইটছ Economic dimension or India's inability to create mass prosperity directly tied to low productivity in its young workforce. ইয়াতে NCERT linkages দিয়া আছে UPSC syllabus দিয়া আছে way forward আমি expand কৰিব লাগিব capacity to targeted public investmentor সৈতে prioritize কৰিব লাগিব building upgrade কৰিব লাগিব government school undeserved rural urban poor areas আমি school provide কৰিব লাগিব education provide কৰিব লাগিব shift কৰিব লাগিব regulation from input centric to output centric reform কৰিব লাগিব examination coaching system and gradually move from single high stake to multi criteria assessment strengthen কৰিব লাগিব teacher education promote কৰিব লাগিব inclusion affordability integrate কৰিব লাগিব vocational and entrepreneurial skill across school আৰু use কৰিব লাগিব technology jurisdiction এটা PYQ দিয়া আছিলে আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ